বিশ্বকর্মা পূজাৰ ৰাতিপুৱাই লাগিল নহয় হাহাকাৰ কি পিন্ধো বুলি। আচলতে মোৰ বগা ৰঙৰ কপাহী কাপোৰ কম আছে, গতিকে মাৰ পৰা এযোৰ কাপোৰ ললোঁ। কাৰণ বগা ৰঙৰ কাপোৰযোৰ পূজাত ভাল লাগে। মায়ে বোলে তই মোৰ কাপোৰ যেতিয়াই পিন্ধ, পাছত মই ক'ৰবালৈ পিন্ধি গ'লে মানুহে কয় অ' আইমীৰ কাপোৰযোৰ পিন্ধি আহিছে, দেখিছিলোঁ নহয় পিন্ধা। আপোনালোকৰো এনেকুৱা হয়নে? বীৰে বৰ ধুনীয়াকৈ পূজা ভাগ কৰিলে। আৰু ময়ো বাবাৰ আশীৰ্বাদ লৈ নামত বহিলোঁ। গুৱাহাটীৰে নামতীসকল আহিছিল। নামভাগ যে ইমান ধুনীয়া হৈছিল নহয় দিনত।